ঘৰ নাপালে নাপালো ঘৰ এটা দিয়ক যাতে বৰষুণ নপৰাকৈ থাকিবলৈ মিছাই কোৱা নাই সঁচাকৈ কৈছোঁ মহাবতাহ আহিলে বৰষুণ পৰে নেকি বৰষুণ পৰে বিচনা তলত সোমাই থাকোঁ লেট্ৰিন এটা নাই হাগিবলৈ মুতিবলৈ চৰকাৰী ঘৰ কেইবাৰ এপ্লাই কৰিলে চাৰিবাৰমান কৰিলোঁ অৰুণোদয় আঁচনি আছে নে নাই নাইকিয়া পোৱা নাইকিয়া নাই পোৱা এপ্লাই কৰিছিলে নে নাই কৰিছোঁ নাপালে নাই পোৱা গাঁৱৰ নামটো বৰসত আপোনাৰ নাম মোৰ নাম ৰুণু গগৈ দেউতাকৰ স্বামীৰ নাম তৰুণ গগৈ তেখেতে কি কৰে লোকৰ হাজিৰা কৰে এতিয়া তেওঁ ক'ত আছে এতিয়া হাজিৰা কৰিবলৈকে গৈছে আপোনাৰ ল'ৰা ছোৱালী মোৰ ল'ৰা এটা বাহিৰলৈ যোৱা আজি চাৰিমাহমান হৈছে ডাঙৰ ল'ৰাটোৱে এয়া লোকৰে হাজিৰা কৰিবলৈ গৈছে বাহিৰত যোৱা ল'ৰাটোৱে কি কাম কৰে এই কোম্পানীত থাকে পইচাৰ অসুবিধা বিৰাট অসুবিধা দি যি পাৰে দিয়ে নিজেও চলে তাৰপৰা আকৌ এনেকৈ বেহুৱা মাহৰ ঘূৰাই তেনেকৈও বেচোঁ কেইটকা উপাৰ্জন হয় গ'লে হয় টকা ছশ টকা পাঁচশ তেনেকৈ এই চৰকাৰৰ ফালৰ পৰা যিটো হেৰি গেছ দিছে পাইছে নে নাই নাই পোৱা এপ্লাই কৰিছে নে নাই গেছৰ কাৰণে কিন্তু পোৱা নাই আজিলৈকে নাই পোৱা নাজানো কৰিছোঁ আৰু নাই পোৱা এই থকা হেঁতেন এনেকৈ নলওঁৱেই মুখ্যমন্ত্ৰী ডাঙৰীয়া যাতে মোক ঘৰখন দি পেলাই নিজে জেগা থাকিবলৈ মোক জেগাখন দি পেলাই আপুনি এইখিনি সহায় কৰে যেন আৰু মোক ঘৰ এটা দি পেলাই বৰষুণ নপৰাকৈ থাকিবলৈ জেগাকণ দিলে হয় লেট্ৰিন নাই বাথৰুম নাই একো নাইকিয়া মোৰ ঘৰো নদৰি নাপাওঁ ধুমুহা বতাহ আহিলে আপোনাৰ অসুবিধা হয় অসুবিধা হয় বিচনা তলত সোমাওঁ মই এবাৰ ভাগি হেঁচা মাৰিয়ে ধৰিছিলে ভিতৰত বৰষুণ পৰে বৰষুণ পৰে আপোনাৰ নামটো ৰুণু গগৈ স্বামীৰ নাম তৰুণ গগৈ গাঁওখনৰ নামটো বৰসত আপোনাৰ ল'ৰা ছোৱালী ল'ৰা দুটা ছোৱালী এজনী ল'ৰাটোৱে ক'ত থাকে কি কৰে ল'ৰাটো বাহিৰত যোৱা চাৰিমাহমান হৈছে কোম্পানীত কৰে ডাঙৰ ল'ৰাটোৱে হাজিৰা কৰে চলিবলৈ অসুবিধা হয় অসুবিধা হয় মই সেইকাৰণে ফুচকাও বেচোঁ মাহৰ গুড়া বেহুৱাও বেচোঁ বেচি পেলাই তেনেকৈ ঘৰখন চলাই আছোঁ ক'ত ক'ত বিক্ৰী কৰে আপুনি মই কলেজতো কৰোঁ ফুটপাথতো কৰোঁ স্কুলতো কৰোঁ ছাৰহঁতে দিছে জেগা চৰকাৰী ঘৰৰ কাৰণে আবেদন কৰিছে নাই মই তিনি চাৰিবাৰ কৰিলোঁ সেইকাৰণে এতিয়া হাত এৰি দি আপোনালোকক মাতিছোঁ ঘৰ নাপালে নাপালোঁ কি কয় তেওঁলোকে পাব পাব বুলি কয় আজিলৈকে নাই অৰুণোদয় আঁচনি সেই লাভ কৰিছে নাই নাই কৰা এপ্লাই কৰিছে সুবিধা কি কি পাইছে আপুনি মই তিনি কেইশটামান পাইছোঁ আৰু আৰু এইটো টেপ দিছে পদূলিত পানী টেপ হয় ৰেচন কাৰ্ড ৰেচন কাৰ্ডখন আছে অৰুণোদয় নাপালে অৰুণোদয় নাই কৃষি নাই কৰিছোঁ কি কয় তেওঁলোকে এয়া অৰুণোদয় ঘৰ পালে হেনো অৰুণোদয় নাপায়হে বুলি কৈছে এয়া এই কাউঞ্চিলাৰ নে কি বুলি কয় যে এইপিনে ঘৰ পোৱাই নাই নাই পোৱা তথাপিও একো সুবিধা নাপালে নাই লেট্ৰিন পাইছা নাই লেট্ৰিন নাই গাঁত খান্দি পেলাই আমি তেনেকৈ কাপোৰ দি পেলাই ঢাকি পেলাই আকৌ Thank you.